হাই মৰ্ণিং মৰ্ণিং গুড মৰ্ণিং সকলোলে। আজি বহুত দিনৰ মূৰত পথালে ওলাইছোঁ, মানে কি বুলি ক'ব, পথালে নাযাওঁ, আজি যাবলগীয়া হৈছে, নগ'লেও নহয়, কি ক'ব, অসমীয়া ল'ৰা নগ'লে খাবলৈ পাব ক'ত ভাত। তাকে আপোনালোকৰ এটা খেতি পথাৰ জনাওঁ, আগৰ ভিডিঅ'টো চাই কেনেকুৱা পালে পথাৰ ভিডিঅ'টো আপোনালোকে কমেণ্ট কৰি জনাব লাগে কেনেকুৱা পাইছে। তাকে আকৌ আহিব ছেকেণ্ড পথাৰ ভিডিঅ' পাৰ্টটো ক'বলৈ, আৰু শিৱসাগৰ ভিডিঅ' আহি আছে, এপিচোড 1 দিলোঁ, আজি আহিব 2, আপোনালোকে চাব এইখন পথাৰ। আমি হাই হোম মাজলৈ গৈ আছোঁ, হোম মাজলৈ এইখন পথাৰখন দেখিছে কেনেকুৱা পাইছে, ৰ'দটো পূৰা আহি গৈছে, শাওণৰ আজি 2, পখাল ৰ'দ হ'ব এইকেইদিন, আপোনালোকে পাই যাব চ'ত, ভালকৈ থাকিব। গুড মৰ্ণিং মৰ্ণিং মৰ্ণিং, আশা কৰিছোঁ চবেই ভালে থাকক, আৰু যো এই বানপানী হৈ থকা মানুহক পাৰিলে আপোনালোকে সহায় কৰক, একাউণ্ট আৰু পে'টিএমত যিমান পায়, বানপানীত বহুত ভুগি আছে মানুহ, লখিমপুৰ ধেমাজি আৰু বহুত বহুত জিলা। তাকে দুখে লাগে, ঘৰ চৰ চব উটুৱাই লৈ গ'ল, সেইকাৰণে সহায় কৰক আপোনালোকে, তাকে আশা জনালোঁ। গুড বাই, জয় অসম।